ভিডিওটো আপোনাক স্বাগতম জানাইছোঁ। ভিডিওটি ভাল পালে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল ছাবস্ক্রাইব কৰিব, লগতে কাষত থকা বেল আইকনটি বজাই দিব, তেতিয়া মোৰ নতুন নতুন ভিডিওসমূহৰ আপডেট পাই থাকিব। আজিৰ ভিডিওটো এতিয়া এইখিনি ভাল লাগি আছে, চাই থাকিব। এয়া বন্ধু ইতেন আছে মোৰ কাষত। হয় নমস্কাৰ। এয়া নেইনা শৰ্মা শিশু কণ্ঠশিল্পী। সেইফালে মোৰ দাদা আছে, সেইফালে নেইনাৰ দেউতাক ছাৰ অজিত শৰ্মা ছাৰ আছে, সেইফালে এই সেইফালে দেখিছেনে সেইফালে আছে নেইনা আইতাক এই দৰ্জাখনৰ সন্মুখত। নমস্কাৰ। নেইনাই ইতিমধ্যে ক্লিনিক আসাম .com-ৰ বিজ্ঞাপনটি কৰিলে, সেয়া সমাপ্ত হ'ল। এতিয়া আজি মই তেওঁৰ বিষয়ে জানিম, তেওঁ কি কি কৰি আছে। তেওঁগৰাকী মই জনাত শিশু কণ্ঠশিল্পী, নৃত্যশিল্পী আৰু নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলত প্ৰগ্ৰেম কৰা এগৰাকী শিল্পী। তোমাৰ নামটো কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী নেইনা শৰ্মা। তুমি ক'ত ক'ত পুৰস্কাৰ পাইছা? মই অনলাইনত এনেই কৰোঁ, তাতেও পুৰস্কাৰ পাইছোঁ। আৰু এইখন তোমাৰ হাতত আছে ন, এইটো এইখন পাইছা, এইখন গৌৰৱ এৱাৰ্ড, ৰাচিত্ৰ গৌৰৱ এৱাৰ্ড, এইটো পাইছা। আৰু আৰু এইখন পাইছে নেইনা শৰ্মাই, এইখন ইণ্ডিয়া বিগেষ্ট অনলাইন কম্পিটিশ্যন, এইখন সংস্কৃতি ভাৰত খড়গপুৰ। এইটো কিয় পাইছিলা? এইটো তোমাৰ ফক ডান্স ন? ফক ডান্স এইটো বিহু কৰ্মশালাত পাইছে। এইখন তোমাৰ চেম্পিয়নশ্বিপ ৰাউণ্ড ছিজন ছিক্স চেম্পিয়নশ্বিপ ৰাউণ্ড পাৰ্টিচিপেশ্যন চাৰ্টিফিকেট সংস্কৃতি ভাৰত খড়গপুৰ। এইখন সংস্কৃতি ভাৰতৰে খড়গপুৰৰ, এইটো নেইনা শৰ্মাই পাইছে। এইখন চাব, এইখন ষ্টুডিঅ'ত মানে গুৱাহাটী ষ্টুডিঅ'ত। হয় হয়, এইখন এইখন এনে দিবি নেকি? কোনটো দিবি আছে? কোনটো নিউজ লাইভ হেল্থৰ? হয় হয়, সৌৰজমুখৰ। হয় হয়, আৰু আছে এয়া, এইটো পাইছে, এয়া চাওক, এইটো সংস্কৃতি ভাৰতৰ অনলাইন অল ইণ্ডিয়া ডান্স ড্ৰয়িং ৰিয়েকশ্যন ছং এণ্ড ইনষ্ট্ৰুমেণ্টছ কম্পিটিশ্যন 2021 ছিজন ছিক্স। এয়া এইটো পাইছে মেডেল 13 কটক মহোৎসৱ অল ইণ্ডিয়া ডান্স মিউজিক মনো এক ৰেচিটেশ্যন এণ্ড ড্ৰয়িং কম্পিটিশ্যন ডেট 3-9 January 2022। এইখন আৰু এইটো পাইছে, এইটো সংস্কৃতি ভাৰতৰে খড়গপুৰত অনুষ্ঠিত কৰা অনলাইন ডান্স ড্ৰয়িং এণ্ড ৰেচিশ্যন ইনষ্ট্ৰুমেণ্টছ কম্পিটিশ্যন 2021। এইটো নাৰী দিৱস পাইছা? অঁ ধুনীয়া, এইটো নাৰী দিৱস পাইছে। কি কৰিছিলা ডান্স? ডান্স মই বিহু কৰিছোঁ। বিহু কৰিছিলা, বঢ়িয়া। ধন্যবাদ নেইনা শৰ্মা। নেইনা শৰ্মা এগৰাকী শিশুশিল্পী, তেওঁ বিভিন্ন প্ৰতিভাৰ অধিকাৰী। তেওঁ এতিয়ালৈকে দুখন চিনেমাত অভিনয় কৰিছে, এখন ঈশ্বৰ নামৰ আৰু আন এখন অমৃক্ষক। চিনেমা এখন বনাইছে, তেখেতৰ নামটো এতিয়া কোনে? ৰুবুল দাস ছাৰে বনাইছে। হয় হয়, ৰুবুল দাস ছাৰ মোৰ মামা হয়, সম্বন্ধীয়। যা হওক, নেইনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, তেওঁ যাতে আগুৱাই যায়, অনাগত দিনত তেওঁৰ কৰ্ম, তেওঁৰ যিটো প্ৰতিভা আৰু বিকাশ বিকশিত হয় তাৰে কামনা কৰিছোঁ। তেওঁ ভাল হওক, তেওঁ এনেদৰে ডান্স মিউজিক
সকলোতে আগবাঢ়ি যাওক বা চিত্ৰাঙ্কন হওক সবতে আগবাঢ়ি যাওক সেয়ে কামনা কৰিছোঁ। আজি এই ভিডিঅ'টি প্ৰথম খণ্ড হ'ব আৰু ইয়াৰ পিছত নেক্সট দ্বিতীয় খণ্ডই আমি আকৌ এটি ল'ম। নেইনা শৰ্মাৰ পৰা কিছু কথা জানিম, তেওঁ আৰু কি কি কৰিছে আৰু আকৌ আপোনালোকক দেখুৱাব লগা আছে সেয়া আপোনালোকে গম পাব। তেওঁ কি কি চাৰ্টিফিকেট পাইছে, কি কি ক'ত কি কৰিছে, সেইবিলাক আপুনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। কিবা ক'ব নেকি? নাই, মই ক'ব বিচাৰিছোঁ যে মোৰ যি দুখন চিনেমা ওলাব আশা কৰোঁ দুখন চিনেমা চব বেচাই। নিশ্চয় নিশ্চয় চাব। মোৰ ইউটিউব চেনেলটো কিবা ক'বা নেকি? দৰিংগন ভ্লগছ চেনেলটো কিবা ক'বা নেকি? লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। তোমাৰ ইউটিউব চেনেল আছে ন? নাম কি কি নামেৰে আছে কৈ দিয়াচোন। নেইনা শৰ্মা। নেইনা শৰ্মা বুলি চাৰ্চ কৰি পাই যাম। ধন্যবাদ। আৰু কিবা? আৰু নাই। আৰু নকোৱা? আকৌ নেইনা শৰ্মাৰ মাকে বাইদেউ আপোনাৰ নামটো কৈ দিবচোন। মোৰ শ্ৰী বিভাদেৱী। অঁ, বিভাদেৱী বাইদেউ মোক ক'লে যে তেওঁলোকৰ এটা ভিডিঅ' কৰি দিব লাগে, এইটো ৰং চেনেলত পঠাব। সেই মৰ্মে মই তেওঁলোকৰ লগত সংগত কৰিলোঁ। আপোনাৰ নামটো কৈ দিয়কচোন, পৰিচয়টো দি দিব। মই নেইনা শৰ্মাৰ খুৰীমা। মই শ্ৰী মল্লিকা দত্ত দেৱী। মই দিহানাম প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিম বুলি আশা কৰিছোঁ। হয়, ধন্যবাদ। ইয়াতে বহুত কেইগৰাকী প্ৰতিযোগী আছে, এয়া দাদাও আছে, তেখেতেও মানে দিহানামৰ লগত জড়িত আছে। আপোনাৰ নামটো কৈ দিয়কচোন। মোৰ নাম শ্ৰী সৰস্বতী কাকতি। মই দিহানামত অংশগ্ৰহণ কৰিম বুলি আহিছোঁ। আপোনাৰ নাম? মোৰ নাম শ্ৰী ললিতা কাকতি। মই দিহানামৰ অংশগ্ৰহণ কৰিব আহিছোঁ। মোৰ নাম শ্ৰী দময়ন্তী হালৈ। নমস্কাৰ, মোৰ নাম শ্ৰী অংকিতা কাকতি। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰণীতা দেৱী। নমস্কাৰ, মোৰ সামনে। নমস্কাৰ, মোৰ নাম শ্ৰী নীলিমা দেৱী। নমস্কাৰ, মোৰ নাম শ্ৰী কুলান শৰ্মা। ধন্যবাদ। আপোনালোকৰ কাৰ্য সফল হওক, শুভ হওক তাৰে কামনা কৰিছোঁ। ধন্যবাদ। মই এতিয়া তেখেতলোকৰ পৰা দুটি শাৰী নামৰ দুটি শাৰী শুনিম, আপোনালোকে শুনিব, চাই থাকিব ভিডিঅ'টি। জননী দধি দুগ্ধ দিয়া খাওঁ, জননী দধি দুগ্ধ দিয়া খাওঁ, জননী আৰম্ভ কৰো। দৈব কিয়ে কৰে স্তুতিয় হৰিহে প্ৰভু নাৰায়ণ, অভাগিনী ঘৰে প্ৰভু আইলা কি কাৰণ, দৈব কিয়ে কৰে স্তুতিয় দৈব কিয়ে কৰে স্তুতিয় আজিৰ ভিডিঅ'টি ইমানতে সমাপ্ত কৰিম। আকৌ এটি নতুন ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ টাটা বাই বাই। আৰু কিবা ক'বা নেকি? নাই নকওঁ। বহুত ভাল লাগিল। নেইনা শৰ্মাই ইতিমধ্যে বহু চিনেমাত ব্যস্ত হৈ আছে বা ডান্সো কৰে, গানো গায় আৰু ছবিও আঁকে, ধুনীয়া ধুনীয়া ছবি আঁকে। হয়, ঠিক আছে, আজিলৈ আৰু ধন্যবাদ।